নমস্কার বন্ধু বান্ধৱীসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ এটা অন্যতম ভিডিঅ'লৈ। আজি ধৰক হাতৰ শেষ দিন, আজি শুদ্ধি হ'ব লাগিব। আৰু যিহেতু আমি খেতি পথাৰ কৰা মানুহ, আমাৰ হাত এতিয়া খেতি চেতি ষ্টাৰ্ট হৈ আছে, এতিয়া আমি এতিয়া কাপোৰ ধুব লাগিব। এইয়া কাপোৰ ধুবলৈ এইখন আমাৰ নৈখনৰ নহয় মানে আৰু এইটো পুখুৰী আছিলে, সেই পুখুৰীটোতে ধুনীয়াকৈ কেতিয়া ধুবগৈ, নহ'লে কুঁৱা পানী কিমান ল'ব। বন্ধুসকল এয়া চাওক, আৰু অকলেনো কিমান লাগিব ময়ো সহায় কৰি দিওঁ। এতিয়া ময়ো গৈ আছোঁ, বৰ্তমান মোবাইলটো ৰাখি এজেগাত আৰু মই ডাইৰেক্ট মই পূৰা পানীতে পেলাই দিওঁ ধুনীয়াকৈ। এতিয়া গাও ধুৱাব, এইফালে কাপোৰ ধুৱাব, আজি জমনি হ'ব, চাই থাকিব স্কিন সম্পূৰ্ণ আজি ভাল লাগিব। আৰু এইটো ভিডিঅ'টো এইখিনি কম, যিসকলে মোৰ চেনেলটো নতুন কৰিছে প্লিজ বন্ধু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে কৰা আছে আন্তৰিক ধন্যবাদ থাকিল। ঘৰৰ কাম যি সকলোৱে মিলিজুলি কৰিলে আৰু কিছুমান সহজ সৰল হৈ যায় আৰু যিহেতু কমি যায় আৰু আৰু চাওক এতিয়া বৰ্তমান মই উঠাইও নামিছে আৰু ধুনীয়াকৈ গৈছে, কষ্টটো কমে আৰু চবেই মিলিজুলি কৰিলে। আৰু যিহেতু এতিয়া বৰ্তমান আজি সুধি আৰু যাতে আপোনালোকৰ ফালে কেনেকৈ পালন কৰে কমেণ্ট কৰি জনাবচোন। এতিয়া আমি ধৰক এতিয়া সুধি হৈ পেলাই এতিয়া ধৰক ফল মূল আজি খাম, চাব কি কি খাওঁনো, একদম মজা লাগিব চাই লাগিলে। আপুনি বঢ়িয়া কিন্তু দেই, পুখুৰীটো পূৰা চাফা ধুনীয়া, একেবাৰে মানে ধুবলৈ কাপোৰকে সহজ কৰল ধুনীয়াকৈ চাফা হৈ যায়। আৰু এতিয়া চেপি মাৰিব লাগিব আৰু মানে যিহেতু কাম কাজৰ কাৰণে এতিয়া মিলি যাবলৈ কৰিছোঁ আৰু অকণ সহায় কৰি দিছোঁ আৰু, কাৰণ যিহেতু মাইকী মানুহটো কিমাননো কৰিব আৰু, কাম হয়নে নাই কমেণ্ট কৰি জনাবচোন। আৰু যিহেতু চলিব এতিয়া কাম কাজ, এতিয়া ধৰি লওক বন্ধুসকল চাওক এয়া ভাগৰ যোগেৰে লাগি যায় আৰু এয়া চাওক ধুনীয়াকৈ চাফা হৈ গৈছে মজাকৈ ধুনীয়াকৈ। আৰু কি ক'ম আৰু এয়া চাওক ভিউটো আপোনালোকক, টুপি গ'ল নহয় কওঁ বুলি কৈছে। এতিয়া সম্পূৰ্ণ কাপোৰ চাপোৰ ধুৱাই গ'ল, এতিয়া এইকলৰ মাজলৈ ধুনীয়াকৈ লৈ যাওঁ, মানে ধৰক অলপ সাঁতোৰাব ট্ৰেইনিং দিম বুলি ভাবিছোঁ, কি কয় কমেণ্ট কৰি জনাবচোন এয়া চাব। বন্ধুসকল এতিয়া গা পা ধুই আহিলোঁ, এয়া চাওক এতিয়া কঁঠালৰ লগত এয়া কঁঠাল আৰু জল বৰা চাউলৰ জলপান, এয়া চাওক এতিয়া কঁঠালৰ লগত খাম। এতিয়া ধৰক এইটো মানে গা পা ধুই এইফালে খাব লাগিব। এতিয়া চাওক আঠা লাগিল, কঁঠালৰ আঠা বৰ বেয়া, নিজে গুচাবলগীয়া হৈছিলে আঠা। কঁঠালৰ খোৱাৰ পিছত এয়া চাওক বৰ্তমান এতিয়া আকৌ আম কাটি লৈছোঁ, এয়া কচুপাত লৈ লৈছোঁ, আকৌ ভিডিঅ'টো এইখিনি পৰিসমাপ্তি কৰিব লৈছোঁ। ধন্যবাদ থাকিল, কেনে পালে কমেণ্ট কৰি জনাবচোন।